হাই গাইজ, কেনে আছে সব? আশা কৰোঁ চবেই ভালে আছে। মই ৱালৰ মতে বহুত ভাল আছোঁ। আজি মই লৈ আহিছোঁ ব্লাউজ পাইপিং কাটিং এণ্ড ষ্টিচিং। তো পাইপিংটো প্ৰথমে মই পাইপিঙৰ কাপোৰ লৈ এনেকৈ তেৰচিকৈ কাটিং কৰি লৈছোঁ এছোঁ। তাৰপিছত মই ব্লাউজৰ পৰা এনেকৈ মাপ লৈছোঁ সমানকৈ। কিমানখিনি বাৰু লাগিব, যিমানখিনি লাগে সিমানখিনি মাপমতে লৈ সেইখিনি এক্সট্ৰাখিনি মই কাটি লৈছোঁ। তাৰপিছত চোৱা এনেকৈ লাগিব পাইপিঙৰ যিটো মেইন ফিটা যিটো কয়, সেইটো কিনাত ৰেডিমেড 10 টকা লয়, এক বাল্টিং পোৱা যায়। তো তাৰপিছত সেইটো পাইপিঙৰ ফিটা দি পাইপিঙৰ কাপোৰ লগাই কিনে মই ষ্টিচিং কৰি আছোঁ। চোৱা, তো এক চাপ দিও যোনে নাজানে সিহঁতে এক চাপ দিও কৰিব পাৰে। মই 2 চাপ দি কৰোঁ কাৰণ মই 2 চাপেৰে অভ্যাস হৈ গৈছে মোৰ কৰি সেইকাৰণে মই কৰি আছোঁ। চবেই নোৱাৰে। তো চোৱা মই কেনেকৈ 2 চাপ দি লগাই ল'লোঁ। তাৰপিছত লগোৱা হোৱাৰ পিছত মই চাইডখিনি এই পাইপিঙৰ যিখিনি চাইডৰ এক্সট্ৰা কাপোৰ অলপ চলপ আছে সেইখিনি বাৰু পূৰা মই সমান কৰি কাটি ল'ম। চোৱা, এক্সট্ৰা কাপোৰখিনি চব মই সমান কৰি কাটি লোৱাৰ পিছত মই ব্লাউজত ফিটিং কৰিম। তো ফিটিংছটো মই কেনেকৈ কৰি আছোঁ, অলপ এক্সট্ৰা বাহিৰেদি ৰাখি তাৰপিছত মই একদম কিনাৰী চিলাইটো মাৰিব লাগিব। একদম কিনাৰী কাষে কাষে ষ্টিচিংটো কৰিব লাগিব। এয়া মই কেনেকৈ কৰি আছোঁ, 1/2 ইঞ্চিমান ৰাখি। চোৱা মই কেনেকৈ ষ্টিচিংটো কৰোঁ। চোৱা মই দাগ দি লৈছোঁ যিমানখিনি মই দাগ দিছোঁ ইমানখিনিমান ৰাখি কিনে মই ষ্টিচিং কৰিম। তেতিয়া মানে ফিনিচিংটো ব্লাউজৰ ধুনীয়া আহে। আজি গাইজ মই পাইপিংটো লগোৱা দেখাই আছোঁ বাৰু। ব্লাউজটো 38 চাইজৰ কাটিং এণ্ড ষ্টিচিং মই আৰু এদিন পিছত পাব, কালি নাপায় পৰহি পাব ব্লাউজটো কেনেকৈ কাটিং কৰোঁ। তাৰপিছত উল্টাই লৈ মই এনেকৈ মুৰি মাৰি আকৌ ষ্টিচ কৰি আছোঁ। চোৱা এনেকৈ ষ্টিচ কৰাৰ পিছত ছাইডটো মই আকৌ মাৰি লৈ লাষ্ট ফিনিচিং ষ্টিচ কৰা হৈ গৈছে। এতিয়া মোৰ বনোৱা হৈ গ'ল ব্লাউজৰ পাইপিং ৰেডি। গাইজ এটা কথা কওঁ, MARS ফুলজান বেগম প্ৰফাইল পেজত ফ'ল' কৰিব আৰু ইউটিউবত চাৰ্চ কৰিলে ফুলজান কাটিং ব্লগ, BLOCK নহয় BLOG ব্লগত ফ'ল' কৰি ৰাখিব। তেতিয়া মোৰ ভাল ধুনীয়া ষ্টিচিঙৰ বস্তু পাই থাকিব। চোৱা মই পাইপিংটো লগাইছোঁ, কিমান ফিনিচিং কিমান ধুনীয়া হৈছে। চোৱা গাইজ, যদি ভাল লাগে এটা লাইক কৰি এটা শ্বেয়াৰ কৰি বেলেগক শিকিবৰ কৰি দিব। বেলেগে যাতে মোৰ ভিডিঅ'টো চাই ভালকৈ পাইপিং ব্লাউজত লগাব পাৰে। আৰু MARS ফুলজান বেগম পেজত প্ৰফাইলত ফ'ল' কৰি ৰাখিব।